এগৰাকী মানৱ দৰদী চিকিৎসক অতি কম খৰচতে খাটি খোৱা দৰিদ্ৰ লোকক কৰি তুলিছে আৰোগ্য। বিকল্প চিকিৎসা পদ্ধতিৰে দৰিদ্ৰ ৰোগীৰ ত্ৰাণকৰ্তা ডাক্তৰ পুলিন বৰকটকী। ৰঙা নীলা কেপচুল অথবা লাখটকীয়া ব্যয়বহুল চিকিৎসা পদ্ধতি নহয়, অৰিক্লোথেৰাপী আৰু অকুপাংচাৰ নামৰ বিকল্প চিকিৎসা ব্যৱস্থাৰে 2007 চনৰ পৰাই চিকিৎসা সেৱা আগবঢ়াই আহিছে ডাক্তৰ বৰকটকীয়ে। এই অৰিক্লোথেৰাপীৰ পিতৃ হিচাপে জনা যায় ফ্ৰান্সৰ চিকিৎসক ডাক্তৰ পল নয়গ্ৰী য়েৰক। চিকিৎসকগৰাকী তথা তেওঁৰ তাত চিকিৎসা কৰিবলৈ অহা ৰোগীসকলে জনোৱা অনুসৰি এই চিকিৎসা পদ্ধতিৰ নাই কোনো পাৰ্শ্বক্ৰিয়া বা নাই কোনো বিষ বা বেদনা। সৰুপথাৰ, বৰপথাৰ, যোৰহাট, বোকাখাটৰ বিভিন্ন বাগান অঞ্চল, কাজিৰঙা, কলিয়াবৰ, দেৰগাঁওকে ধৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা ৰোগীসকলে এই বিকল্প চিকিৎসা ব্যৱস্থাৰ জৰিয়তে আৰোগ্য লাভ কৰাৰ লগতে উপকৃতও হৈছে বহু সংখ্যক ৰোগী। কেনেকুৱা ধৰণৰ ৰোগৰ পৰা আৰোগ্য লাভ কৰিছে শুনকচোন ৰোগীৰ মুখৰেই। কিবা পানী এটা উলিয়াই দিলে আঁঠুৰ পৰা, ভাল লাগিল। তাৰপিছত নামিব নোৱাৰা হ'লোঁ, আকৌ নামিব নোৱাৰা হ'লোঁ। নহয় আকৌ ডিব্ৰুগড় লৈ গ'লোঁ, ডিব্ৰুগড়তো গ'লোঁ। তেনেকৈ ডিব্ৰুগড়ত তেনেকৈ দৰৱ নিদিলে, কৈছে অপাৰেশ্যন কৰিলেও চমা যাব, নকৰিলেও চমা যাব। আপোনাক মই দিছোঁ আৰু ছাপ্লিমেণ্ট, খাই থাকক। খাই থকাৰ পৰা মই অলপ শকত হৈ গ'লোঁ। শকত হৈ গ'লে আকৌ গধুৰ হ'লোঁ নহয়, ইফালে ডাক্তৰে ওজন কমাবলৈও কয়। তেনেকৈ চলি থাকিলোঁ আৰু এবছৰ ডেৰবছৰ দৰৱ খালোঁ, 18-19 এনেকৈ গৈ আছে আৰু। তাৰপিছত লাহে লাহে মানে লাঠি নল'লে খোজকাঢ়িব নোৱাৰোঁ আৰু। মই 18 চনৰ পৰা লাঠি লৈছোঁ। এদিন আহিছোঁ নেঘেৰিটিঙত, মানে হেৰি কৰিবলৈ, কালি মন্দিৰত চাকি দিবলৈ যাবগৈ লাগে আৰু, এনেকৈ থাকিব নালাগে। তাৰপিছত তাতে বৰাগী বুলি ল'ৰা এজনে বোকাখাট বাগানত চাকৰি কৰে, আমাৰ যোৰহাটৰে ল'ৰা, তেওঁ ক'লে যে এনেকৈ সেই বৰকটকী ডাক্তৰ ওচৰলৈ যাওক, ফোন নম্বৰটো দি দিলে। তাৰপৰা পিছদিনাখন মই আহিলোঁ, আহি এই আহোঁতে ল'ৰাই একেবাৰে গাড়ীত আনি ওচৰত ৰখাই দিছে আৰু দাঙি আনি ইয়াত থৈছে। আৰু যাওঁতে মোৰ লাঠি চাঠি নাই, 1 মিনিটত মই ভাল হৈছোঁ। 1 মিনিট মাত্ৰ দেই, তাতকৈ বেছি দেৰি নহয়। তাৰপিছত আজি এবছৰ হ'ল। কালি আকৌ মাজতে কি হ'ল, মোৰ চকুৰে এটা চকুৰে বাওঁ চকুটো নেদেখা হৈ গ'ল, কমপ্লিট আন্ধাৰ, গ'ল এটা দেখি থাকোঁ। তাৰপৰা তেখেতক আকৌ ক'লোঁ, এদিন আহিবলৈ ক'লে আহিলোঁ। তাৰপিছত এতিয়া মানে মই এই 15 দিনমান হৈছে দেই অহা, ৰং চংটো একো নেদেখোঁ। তাৰপৰা মই এদিন যেতিয়া ঘৰৰ ৰং দেখিলোঁ, বেঙুনীয়া ৰংটো দেখিলোঁ, মই ডাক্তৰলৈ ফোন কৰি ক'লোঁ যে মই ৰং দেখিছোঁ, তাৰমানে অন্তু বাদ দিয়ক আৰু, পাতল হৈছে আন্ধাৰটো আৰু ৰং দেখিছোঁ। তাৰপিছত এতিয়া আজি আকৌ এবাৰ তেখেতৰ ওচৰত আহিছোঁ। কালি কি হ'ল, ভৰিটো আকৌ বিষ হৈ গ'ল, ষ্টেপটো উঠোঁতে মানে ভৰিটো বিষ, ভৰিটো বিষ। আৰু ৰাতি একো কৰিব পৰা নাই, খোৱাও নাই আমি ৰাতিপুৱা কালিৰ পৰা আজিলৈকে, এতিয়ালৈকে। এতিয়া আহি এই আধা ঘণ্টা হৈছে, এতিয়া মোৰ বিষটো নাই। আমি লাষ্ট 10 ইয়াৰ্ছ মানে কাহৰ কাৰণে ট্ৰিটমেণ্ট কৰি আছোঁ, এলোপেথিক ট্ৰিটমেণ্ট। লাষ্টত আমি গুৱাহাটীৰ ফেমাছ হস্পিটেল প্ৰতীক্ষাত ট্ৰিটমেণ্ট লওঁতে তাত মোক ছোৱালীজনী এজমেটিক আছে বুলি তেওঁলোকে ডিক্লেয়াৰ কৰিলে। চ' তেওঁলোকে ইনহেলাৰ ইউজ কৰিবলৈ দিলে, তো মই ইনহেলাৰ ইউজটো নল'লোঁ। তেনেকুৱাতে ছোৱালীজনীক মই ঘৰলৈ পঠিয়াওঁতে আমাৰ মামীৰ জৰিয়তে গম পালোঁ যে বোকাখাটত তেনেকুৱা এটা ট্ৰিটমেণ্ট হয়, এলাৰ্জেটিক কাঁহচা। চ' ইয়ালৈকে ছোৱালীজনী আহিল আৰু আহোঁতে ট্ৰিটমেণ্টটো ল'লে। লোৱাৰ পাছত দুদিনৰ পাছত মোৰ ফোন যায় যে মোৰ ছোৱালীজনী কাঁহটো ভাল হ'ল। মোৰ বিশ্বাস লগা নাই যে ইমান পুৰণা কাঁহটো কেনেকৈ ভাল হৈ যাব। চ' মই গুৱাহাটীৰ পৰা আহি ছোৱালীজনীক চাব আহিলোঁ, সঁচাকৈ কাঁহটো ভাল হ'লনে? তো দেখিছোঁ হয়, কাঁহটো ভাল হৈ গ'ল, কমপ্লিটলি মানে ভাল পাইছোঁ ছোৱালীজনী। আৰু মই এইটো ছাৰপ্ৰাইজ, শ্বক হৈ আছোঁ যে কেনেকৈ এইটো পচিবল হ'ল। মোৰ বহুত দিনৰ পৰা এইটো বেমাৰ, এজনা বেমাৰ বুলি, কিন্তু মই বহুত দৰৱ বেজি হেমোপেথিক কৰিলোঁ, হেমোপেথিক কৰিলোঁ, ইংৰাজী দৰৱ কৰিলোঁ, কিন্তু মোৰ ভাল নহ'ল। আজি গৈ ছাৰৰ ওচৰত আহিছোঁ, গতিকে ছাৰৰ যিটো মোক হেৰি কৰি আছে, যিটো ট্ৰিটমেণ্ট লৈছে, সেই ট্ৰিটমেণ্টত মই বহুত ভাল, বহুত আৰাম পালোঁ। কিন্তু মোৰ ধৰক কি 8-9 বছৰ হ'ব এইটো বেমাৰ আছে। চিকিৎসা কেতিয়া পৰা কৰাইছে? চিকিৎসাটো এয়া আজি 1 সপ্তাহ হৈছে। কেনেকুৱা পাইছে?
এসপ্তাহৰ পৰা মই বহুত আৰাম পালোঁ। পেটৰ পৰা পানী উলিয়াইছিলে? কেইবছৰ হ'ল? এবছৰ হৈ গ'ল। অঁ, থিয় দি আছে। ৰ'বা, তোমাৰ পিঠিটো চাওঁ। এই পিঠিত যে সেইদিনাখন সেক দিছিলোঁ, তাৰপিছত কিন্তু কি হৈছে কচোন, এতিয়া কি হ'ল? ওলালে, ওলোৱাৰ পিছত আজি লগাইছিলে, কালি বহি আৰামত ভাত পাই দুই তিনিবাৰ খালোঁ, খাই মেলি আৰু সেইদিনা আমাৰ খানা চানা খাব ধৰিলোঁ। আগতে ভোক কম আছিলে? ভোক চোক নাই, খাবলৈ মন গ'লে বমি হয়। এতিয়া কেনেকুৱা হৈছে? এতিয়া পুৰা ভাত খাই। কি অসুখ হৈছিলে তোমাৰ? মোৰ নাকৰ। নাকৰ কি হয়? নাকৰ তাৰমানে গুণ একো নাপাওঁ, একদম গুণ নাপাওঁ, একদম নাপাওঁ। আৰু হাঁচি লাগি থাকে, আৰু চকুৰ পানী নাই, একো গুণ নোপোৱা, ধূপ চুপ নোপোৱা, গুণ অহা গোন্ধ নাই। হে, এতিয়া এইটো চোৱা গোন্ধি, এতিয়া আহিছে চে। হে, আহিছে, এইটো গোন্ধ পাইছে এতিয়া? পাইছে। এই কাণটো খুচি দিয়া কিমান দেৰি পিছত গোন্ধটো পালা? কাণ খোচাৰ লগে লগে আৰু এতিয়া গোন্ধ আহি গ'ল। গোন্ধ আহি গ'ল। হে, তাৰ আগতে গোন্ধ নাছিলে? নাছিলে। হে, এই স্পীডটো গোন্ধ পাইছে নাই চোৱাচোন? পাইছে, পাইছে, দৰাবৰ গোন্ধ। কি হৈছিলে পিছফালে চাওঁ, এইবোৰ কিমান বিষ? পূৰা বিষ আছে। ইয়ালৈ আহোঁতে কিমান বিষ আছিলে? থাকিবই নোৱাৰা। এই গুটি লগোৱাৰ পিছত কেনেকুৱা লাগিছে? এতিয়া আৰাম লাগে। কিমান আৰাম লাগিছে? একদম আৰাম। হে, বিষ নাই? নাই। কিমান দেৰি পিছত কমিলে লগাই দিয়া? দুই মিনিটত কমিলে। চিকিৎসা বিজ্ঞানৰ বহুল প্ৰসাৰতাৰ লগে লগেই অত্যাধুনিক চিকিৎসা পদ্ধতিয়ে গা কৰি উঠিছে সমগ্ৰ বিশ্বতে। কিন্তু অত্যাধুনিক চিকিৎসা পদ্ধতিৰ সেয়া লাভ কৰাটো হৈ পৰিছে এক প্ৰকাৰ ব্যয়বহুল। সেয়েহে খাটি খোৱা সাধাৰণ জনতাৰ পক্ষে এক প্ৰকাৰ অসম্ভৱ হৈ পৰিছে উন্নত চিকিৎসা সেৱা লাভ কৰাটো। সামান্য উপাৰ্জনকাৰী মধ্যবিত্ত অথবা দৰিদ্ৰ জনতাৰ ৰোগসজ্জাত পৰি কেৱল চকু পানী টুকি মৃত্যুৰ অপেক্ষাত ক্ষণ গণিবলগীয়া হয়। উল্লেখযোগ্য যে দেশৰ চিকিৎসা ব্যৱস্থাত আমূল পৰিৱৰ্তন সাধন হৈছে যদিও সমগ্ৰ চিকিৎসা খণ্ডটোৱেই বৃহৎ বৃহৎ বনীয়া গোষ্ঠীৰ অকল নিয়ন্ত্ৰণতেই নহয়, বৰঞ্চ বহু পৰিমাণে পৰিচালনাধীন হৈ পৰিছে। ইয়াৰ বিপৰীতে 2007 চনৰ পৰা বোকাখাটত এইগৰাকী ব্যতিক্ৰমী আৰু মানৱদ্ৰোহী চিকিৎসকে সমাজৰ অতি নিচ আৰু দৰিদ্ৰ লোকৰ বাবে আগবঢ়াই গৈছে এক কম খৰচী বিকল্প আৰু ফলপ্ৰসূ চিকিৎসা সেৱা। ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ৰ পৰা চিকিৎসা বিজ্ঞানৰ স্নাতক ডিগ্ৰী লোৱা তথা বোকাখাটৰ ডিফলু ৰোডৰ স্থায়ী নিবাসী ডাক্তৰ বৰকটকীয়ে 1979 চনত বোকাখাটৰ ইকৰাজান চাহবাগিচাত প্ৰথমবাৰৰ বাবে চিকিৎসক হিচাপে নিযুক্তি লাভ কৰে। নিজে এজন এলোপেথিক চিকিৎসক হোৱাৰ পাছতো এইগৰাকী ব্যতিক্ৰমী চিন্তাৰ আৰু জীৱনমুখী চিকিৎসকে মেডিচিন আৰু এলোপেথিক চিকিৎসাৰ দীৰ্ঘ অভিজ্ঞতাৰ পাছত মাৰাত্মক পাৰ্শ্বক্ৰিয়া থকা ৰঙা নীলা কেপচুল অথবা টেবলেটৰ সলনি 2007 চনতেই বোকাখাটত আৰম্ভ কৰিছিল এক বিকল্প চিকিৎসাৰ। কথাটো এনেকুৱা আছে, এইটো যেনেকৈ আমাৰ আয়ুৰ্বেদত আমাৰ গাত যিটো মানে আমাৰ প্ৰাণবায়ু আৰু চাইনিজত মানে চি বুলি কয়, সেইটো ঘূৰি ফুৰে ইয়াত, তাৰ যদি প্ৰবাহত যদি ক'ৰবাত ব্লক হৈ যায় তেতিয়া অসুখ হয়, ডেফিচিয়েঞ্চি বা এক্সেছ হৈ যায়। সেইটো এই নিৰ্দিষ্ট নিডুলটো পইণ্টটো দিয়াৰ লগে লগে এই ব্লকবোৰ খুলি খাই যায়, তেতিয়া এনাৰ্জি ফ্ল'টো ভাল হৈ যায়, বেলেঞ্চিং হৈ যায়, তেনেকৈ ৰোগীবোৰ ভাল হয়। এইটো হ'ল এটা মানে ট্ৰেডিশ্যনেল ট্ৰিটমেণ্ট। আমিবোৰ হ'লোঁ ৱেষ্টাৰ্ণ মেডিকেলৰ আমাৰ লাইনত, তেওঁলোকৰ নিমিলে, নিমিলে কাৰণে আমি বিশ্বাসো কৰিবলৈ অলপ টান পাওঁ যে এনেকৈ কেনেকৈ বেমাৰ ভাল হ'ব। আৰু তেনেকুৱা ব্যৱসায়ৰ কথা নাই, বেমাৰটো মানে বেমাৰী ভাল হোৱাটোৱে মেইন কথা আছে, যথেষ্ট আছে, কিন্তু ইমান হ'ব লাগিছিলে, পপুলেশ্যন চাই ইমান নাই। অসমতো, ভাৰতবৰ্ষত, এই ৱেষ্ট বেংগলত এতিয়া আছে, বাকী ষ্টেটবোৰতো আছে, অসমতো আছে। অসমত এসময়ত কুটনিচ মেমৰিয়েল ছ'চাইটিয়ে অসমত এইটো চলাইছিলে 80 দশকত, তাৰপিছত সেই ছ'চাইটিটো বৰ্তমান হেৰি নাই, তেতিয়া দিনৰ পিছত বন্ধ হৈ আছে, তাৰপিছত আহিছে। আচলতে ৰোগীয়ে গ্ৰহণ কৰিলে এইটো চলিল থাকিলেহেঁতেন, কিন্তু আমাৰ কিবা কাৰণে এইটো মানে পপুলাৰ হোৱা নাই। এইটো একোপাৰ্চাৰটো বিশ্ব স্বাস্থ্য সন্থাৰ এটা স্বীকৃত চিকিৎসা, পশ্চিমীয়া দেশবোৰত ই অতি পপুলাৰ। আমেৰিকাত আৰ্মীত
ইয়াৰ এটা বিভাগ আছে ইংলেণ্ডৰ প্ৰিন্স ফিলিপছ, ইয়াৰ বিশেষ মানে তেখেতে থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবোৰত যে এইটো হ'ব লাগে তেখেতে জোৰ দি আছে, আৰু ফ্ৰান্স জাৰ্মানী সকলোতে এইটোৱে আছে অল্টাৰনেটিভ, আৰু অল্টাৰনেটিভ নহ'লেও কমপ্লিমেণ্টৰী হিচাপে লগত মানে সংযোগী চিকিৎসা হিচাপেও এইটো চলি আছে। আৰু ইয়াত এতিয়া বিশেষ ৰিচাৰ্চ চলি আছে, নতুন নতুন বস্তু ওলাই আছে, ইয়াৰ কোনো ছাইড এফেক্ট নাই। ইয়াত ৰাছিয়ান যিবোৰ কস্মনট মহাকাশচাৰীয়ে তেওঁলোকক দৰৱ নিনিয়ে, তেওঁলোকক ট্ৰেইনিং দি পঠিয়াই নিজৰ চিকিৎসাৰ কাৰণে একো পইচা নিদুল লৈ যায়। গতিকে আমাৰ ইয়াতো এইবোৰ হ'ব লাগে, এইটো কোনো ছাইড এফেক্ট নাই, খৰচ নাই। আৰু এইটো সেইকাৰণে ভাবোঁ আমাৰ অসমতো ইয়াৰ ইনষ্টিটিউট হ'ব লাগে, হা, ভালকৈ চৰকাৰৰ তত্বাৱধানত, আৰু যিবোৰ নতুন ডাক্তৰ উঠি অহা প্ৰজন্মই হলিষ্টিক হিচাপে ল'ব লাগে, এইটো অন্য চিকিৎসাৰ লগতো কৰিব পাৰে। আৰু ভালকৈ ইণ্টাৰনেটত চালে চব গম পাই যাব আজি এই বস্তু আটাইতকৈ পপুলাৰ ট্ৰিটমেণ্ট হ'ল এইটো। তাৰে মাইক্ৰ' ছিষ্টেম আছে বেলেগ বেলেগ ওলাইছে, স্কেল্প একুপাংচাৰ, ইয়েৰ একুপাংচাৰ, নোজ ফেচ, আৰু একুপাংচাৰ পইণ্টত লেজাৰ ট্ৰিটমেণ্ট আহিছে, মক্সিবাচন আছে, কিছুমান নিৰ্দিষ্ট ইয়াত মক্সা বুলি এটা গছৰ ছালৰ মানে পাউডাৰ জ্বলাই পেলাই সেক দিয়ে, সেইটো বিশেষকৈ লিভাৰ চিৰিয়াছত খুব ভাল ৰিজাল্ট আমাৰ অঞ্চলত কৰি আছে। আমাৰ টীম এটাও আছে, তেওঁলোকে কৰেগৈ, ঘৰৰ মানুহ শিকাই দিয়ে। আৰু প্লাম বচন নিদুল থেৰাপিটো আমি বিশেষকৈ অইনত নহ'লেও এজমা কেছত খুব ভাল ৰিজাল্ট পাইছোঁ, এইটো ঘৰৰ মানুহেও কৰিব পাৰে। ডাক্তৰ পুলিন বৰকটকে ব্যৱহাৰ কৰা অৰিক্লোথেৰাপি নামৰ এই বিকল্প চিকিৎসা ব্যৱস্থাৰ পিতৃ হিচাপে জনা যায় ফ্ৰান্সৰ চিকিৎসক ডাক্তৰ পল নয়গ্ৰিয়েৰক। এই চিকিৎসা ব্যৱস্থাক ইতিমধ্যে স্বীকৃতি প্ৰদান কৰিছে বিশ্ব স্বাস্থ্য সংস্থা হুৱে। একেদৰেই বোকাঘাটৰ এইগৰাকী চিকিৎসকে গ্ৰামাঞ্চলৰ দৰিদ্ৰ আৰু অসহায় লোকসকলৰ লগতে উপযুক্ত চিকিৎসা সেৱাৰ পৰা বঞ্চিত চাহ বাগিচাৰ শ্ৰমিকসকলক এই বিশেষ চিকিৎসা পদ্ধতিৰে কৰি আহিছে উপকৃত। কি কৰে আপুনি? মই আগতে বাগানৰ গাড়ী আছিল, চলাই আছিলোঁ, এতিয়া আৰু ৰিটায়াৰমেণ্ট হ'লোঁ। 2012ৰ পৰা ৰিটায়াৰমেণ্ট হ'লোঁ, এতিয়া ঘৰতে বহি আছোঁ। 2012ৰ পৰাই মই যেতিয়াৰ পৰা ৰিটায়াৰমেণ্ট হ'লোঁ তেতিয়াৰ পৰাই মোৰ এইটো বেমাৰটো খাইছে, হাঁপানীটো। হাঁপানীটো সকলো লেচাৰ বুলি মই এই যে হাঁপানীটো আৰু কাঁহটো ইমান আৰাম পোৱা নাই। তাৰপিছত আকৌ কটকীচাৰে ক'লে যে চুগাৰ, যে এটা এই বাইদেউটো আছিলে আৰু কটকীচাৰে মোক বিচনাত শুৱাই এটা হাঁচুৰিৰ নিচিনা এটা লিপলিপীয়া যন্ত্ৰ ওলালে, উলিয়াই পেলাই ডিঙিত মাৰিছে এইপিনে গোটেইখিনি, পিঠি পিনে মাৰিলে, কঁকালত মাৰিলে, ভৰিত এইবিলাক কলা ফুলত এইবিলাক গোটেইখিনি মাৰি, তাৰপাছত আকৌ মাৰি পেলাই তোক ক'লে, মোক ক'লে যে আকৌ আৰু কেইদিনৰ পাছত আকৌ আহিব বুলি। তাৰপিছত আকৌ মই গৈ থাকোঁ মাজে মাজে। তাৰপিছত যেতিয়া আমাৰ বাগানত যেতিয়া কটকীচাৰ ইয়াত ভিজিট এতিয়া কৰিবলৈ সোমালে, তেতিয়া মই তাত নাযাওঁ, আমাৰ বাগানৰ চিকিৎসা ইয়াতেই কৰে। তাৰপিছত আকৌ কৰাৰ পাছত এতিয়া মই বৰ্তমান এতিয়া ভগৱানৰ কৃপাত এতিয়া ভালেই আছে। কিমান দিন কৰিলে চিকিৎসাটো? কিমান দিন কৰিলে চিকিৎসাটো? এইটো কটকীচাৰ মোৰ কমচে কম 8 মাহমান হৈ গ'ল। এতিয়া আছে নাই আপোনাৰ সেই? এতিয়া কাঁহটো নাই, এতিয়া মাজে মাজে গৈয়ে থাকোঁ আকৌ হস্পিটেল। এতিয়া একো কষ্ট নাই? এতিয়া কষ্ট নাই। আৰু প্ৰেচাৰটো আছিলে আগত, সেই প্ৰেচাৰ হোৱাৰ পাছত মানে একদম ঘামি যাওঁ, কি কৰোঁ নকৰোঁ তেনেকুৱা লাগি যায়। তেতিয়া এই যন্ত্ৰটো মৰাৰ পাছত যে এতিয়া মোৰ প্ৰেচাৰো নাই, একো নাই, এতিয়া বহুতেই ভাল পাই আছে। এই চিকিৎসা পদ্ধতিক বহুতে এক ভণ্ডামী বুলিহে অভিহিত কৰিছে যদিও, তথা বহু শিক্ষিত লোকৰ পৰা বৰকটকীয়ে সঁহাৰি নাপালেও বহু খ্যাতিসম্পন্ন চিকিৎসালয়ত আৰোগ্য অবিহনেই সৰ্বশান্ত হৈ ঘৰলৈ উভতি অহা গ্ৰামাঞ্চল আৰু চাহ বাগিচা অঞ্চলৰ বহু ৰোগী চমকপ্ৰদভাৱেই আৰোগ্য হৈ উঠিছে অৰিকুল থেৰাপি আৰু অকুপাংচাৰ চিকিৎসা পদ্ধতিৰ জৰিয়তে। সেয়া যিয়েই নহওক, যি সময়ত বিভিন্ন চিকিৎসকে অত্যাধিক মাচুলৰ বিনিময়ত চিকিৎসা সেৱা আগবঢ়ায়, সেই সময়তে বোকাঘাট চহৰৰ ডিফলু ৰোডৰ এইগৰাকী চিকিৎসকে মাচুল বা চিকিৎসাৰ বাবদ কেতিয়াবা কোনো খৰচ নোলোৱাকৈও আৰ্তজনক বিকল্প ব্যৱস্থাৰে চিকিৎসা কৰি আৰোগ্য কৰি তুলিছে। বোকাঘাটৰ পৰা উত্তম শৰ্মাৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।